মৰমৰ শিক্ষাৰ্থীসকল, আজি তোমালোকক জয়মতী কুঁৱৰীৰ কথা কিছু ক'ম। জয়মতী কুঁৱৰী লাইথেপেনা বৰগোহাঁই বা মাধুৰীয়াল গোহাঁই জীয়ৰী আছিল। কিছুমান বুৰঞ্জীবিদে আকৌ জয়মতীক আদাবৰীয়া সন্দিকৈৰ বংশৰ বুলিও ক'ব বিচাৰে। মুঠতে জয়মতী বৰগোহাঁইৰে বংশধৰ। সৰুৰে পৰাই তেওঁ পিতৃৰ ঘৰত ৰাজনীতিৰ আদিপাঠ শিকিছিল। সেই শিক্ষাই জয়মতীক বিভিন্ন সময়ত সহায় কৰিছিল। উপযুক্ত বয়সত জয়মতীৰ বিয়া হৈছিল চাৰিঙৰ টুংখুঙীয়া ফৈদৰ গোবৰ ৰজাৰ পুতেক লাংগী গদাপানীৰ লগত। দায়িত্ববোধ আৰু জ্ঞান সমৃদ্ধ জয়মতী সৰুৰে পৰা সকলো কামতে আগ্ৰণুৱা আৰু পাৰ্গত আছিল। নম্ৰ, ভদ্ৰ, অমায়িক আৰু সহজ সৰল ব্যৱহাৰে তেওঁ পতিগৃহৰ সকলোৰে ওচৰত, আত্মীয় স্বজন বা সমাজৰ ওচৰত শ্ৰেষ্ঠা বোৱাৰী বুলি প্ৰতিপন্ন কৰাইছিল। গদাপাণী আৰু জয়মতীৰ লাই আৰু লেচাই নামেৰে দুটি পুত্ৰ সন্তানৰ সৈতে এখন সুখৰ সংসাৰ আছিল। 1673 খ্ৰীষ্টাব্দৰ পৰা 1681 খ্ৰীষ্টাব্দলৈকে ছয়জন ৰজা ষড়যন্ত্ৰকাৰীৰ হাতত প্ৰাণত্যাগ কৰিব লগা হৈছিল। লালু খোলা বৰফুকনে ক্ষমতা প্ৰতিষ্ঠা কৰাৰ বাবে নিজৰ 5 বছৰীয়া জীয়েকক 14 বছৰীয়া চুলিক ফালৈ বিয়া দিছিল। কম বয়সত ৰজা হোৱা বাবে চুলিকফাৰ অন্য এটা নাম আছিল ল'ৰা ৰজা। সেই ল'ৰা ৰজাই বৰফুকনৰ দিহামতে ৰজা হ'বৰ উপযুক্ত কোঁৱৰসকলক ধৰি আনি অংগক্ষত কৰিছিল। ৰজাঘৰীয়া অত্যাচাৰে বিভিন্ন ফৈদৰ ৰাজকোঁৱৰবিলাকৰ মাজত আতংকৰ সৃষ্টি কৰিছিল। ল'ৰা ৰজাৰ চকু পৰিল চাৰিং ৰাজ্যৰ টুংখুঙীয়া ফৈদৰ গোবৰ ৰজাৰ পুত্ৰ লাংগী গদাপানীৰ ওপৰত। তেওঁ ভয় আৰু সন্দেহ কৰা মতে গদাপানীক ধৰিবলৈ ল'ৰা ৰজাই চৰিয়া পৰিয়া মানে কি জানানে, চোৰাংচোৱা চৰিয়া পৰিয়াক নিৰ্দেশ দিলে। সেই অনিচ্ছা স্বত্বেও জয়মতীৰ দিহামতে গদাপানীয়ে আত্মগোপন কৰিবলৈ বাধ্য হ'ল। লাই, লেচাই আৰু জয়মতীক এৰি থৈ গদাপানীয়ে প্ৰথমতে ৰাজধানী গড়গাঁৱৰ আশে পাশে আৰু পিছলৈ নগা পৰ্বতত আত্মগোপন কৰিছিল। প্ৰথম অৱস্থাত ৰজাৰ বিষয়া চোৰাংচোৱাই জয়মতীক স্বামী গদাপানীৰ কথা সোধপোছ কৰিছিল, কিন্তু প্ৰথমৰ পৰাই তেওঁৰ স্বামীৰ সম্ভেদ নিদিয়াৰ সিদ্ধান্তত অচল হৈ আছিল। সেইদৰে দিনবোৰ পাৰ হৈ গ'ল, কিন্তু গদাপানীৰ কোনো সম্ভেদ উলিয়াবলৈ ৰজাঘৰীয়া লোক সক্ষম নহ'ল। ৰজা আৰু বৰফুকন কিংকৰ্তব্য বিমূঢ় হৈ পৰিল। উপায়হীন হৈ বৰফুকনে জয়মতীক ৰজাৰ ৰাজসভালৈ আনিবলৈ বিষয়াক নিৰ্দেশ দিলে। সেই সময়ত কোনো উচ্চ পদবীধাৰী আহোম ৰাজবংশৰ ৰমণীয়ে অন্য পুৰুষৰ আগত পোনপটীয়াকৈ কথা পতাৰ নিয়ম নাছিল। তেওঁলোকে ক'ৰবালৈ যাব লগা হ'লে সৰুদয়া বৰদয়া জাপি লৈহে গৈছিল। সেইমতে জয়মতীকো ৰাজসভালৈ অনা হ'ল। ৰাজসভাতো জয়মতীয়ে স্বামীৰ বিষয়ে কোনো কথাই নজনালে। বৰফুকনৰ শেষ আদেশ আছিল যিকোনো শাস্তিৰ বিনিময়ত জয়মতীৰ পৰা গদাপানীৰ সম্ভেদ উলিয়াব লাগে, যাৰ বাবে জয়মতীয়ে ত্যাগ কৰিব লগা হ'ল অতি মৰমৰ পুত্ৰ লাই লেচাই আৰু ভৱিষ্যতৰ হ'বলগীয়া ৰজা স্বামী গদাপানী আৰু জন্মভূমি। জয়মতীয়ে লাই আৰু লেচাইক তেওঁৰ মাক দেউতাক কৰাশ্ৰয়ত থৈ নিজে শাস্তিৰ বাবে সাজু হৈছিল। জয়মতীয়ে অকথ্য, অবৰ্ণনীয়, অমানৱীয় শাস্তি মূৰ পাতি লৈছিল। তেওঁৰ এজোপা জেৰেঙা পথাৰত এজোপা গছত বান্ধি ল'লে আৰু শাস্তি আৰম্ভ কৰিলে। সেই সময়তে গদাপানী নগা পৰ্বতত আছিল। ছদ্মবেশ ধৰি গদাপানীয়ে মাজে সময়ে পৰিয়ালৰ লোকৰ খবৰ লৈ আছিল।
যেতিয়া জেৰেঙা পথাৰত জয়মতীক শাস্তি দিয়াৰ কথা শুনিলে তেতিয়া কিন্তু গদাপাণী ৰব নোৱাৰি জয়মতীৰ ওচৰলৈ আহিল। তেওঁ জয়মতীক নিজৰ স্বামীৰ কথা কৈ দিবলৈ অনুৰোধ কৰিছিল, কিন্তু জয়মতীয়ে তেওঁক সেই ঠাই এৰি আঁতৰি গৈ নিৰাপদে থাকি ভৱিষ্যতে দেশত স্থিৰতা আনিবলৈ ইংগিতেৰে কাতৰভাৱে অনুৰোধ কৰিছিল। বাহুবলী গদাপাণীয়ে হয়তো সেই মুহূৰ্ততে নিজৰ শক্তি প্ৰদৰ্শন কৰিব পাৰিলেহেঁতেন। গদাপাণী কেৱল বাহুবলেই নহয়, তেওঁৰ মনোবলো আছিল অসাধাৰণ। তেওঁ বুজিছিল যে জয়মতীয়ে কোনোপধ্যেই তেওঁৰ কথা নকয়। অমানসিক অত্যাচাৰ সহি ধৈৰ্যশীলা সতী প্ৰতিপ্ৰাণা দেশভক্ত জয়মতীয়ে অৱশেষত শেষ নিশ্বাস ত্যাগ কৰিলে। গদাপাণীয়ে কিছুদিন আত্মগোপন কৰাৰ পিছত আন আন বিষয়াই গদাপাণীক কলিয়াবৰৰ ৰজা পাতি ৰাজধানীলৈ আগুৱাই আহে। জয়মতীয়ে কেৱল তেওঁৰ স্বামী ৰজা হওক সেইভাৱেই আত্মবলিদান দিয়া নাছিল। তেওঁ জানিছিল যে সেই সময়ত সেই বিশৃংখলতা দূৰ কৰিবলৈ এজন অসাধাৰণ মনোবল আৰু সাহসী মানুহৰ প্ৰয়োজন। 1681 খ্ৰীষ্টাব্দত আহোমৰ সিংহাসনত উঠে গদাপাণী আৰু গদাধৰ সিংহ নাম লয়। সেইদৰে এদিন জয়মতীৰ আত্মত্যাগে দেশখনলৈ ৰাজনৈতিক সুস্থিৰতা ঘূৰাই আনিছিল। জয়মতীৰ আদৰ্শেৰে অনুপ্ৰাণিত হৈ বৰপুত্ৰ লাই অৰ্থাৎ ৰুদ্ৰসিংহ ৰজা হৈ আহোম বুৰঞ্জীত স্থাপত্য ভাস্কৰ্য সামাজিক অৰ্থনৈতিক আৰু সাংস্কৃতিক দিশত এক নতুন যুগৰ সূচনা কৰিছিল। বৰ্তমান শিৱসাগৰৰ জয়সাগৰ পুখুৰী আৰু জয়দৌলে আজিও আমাক জয়মতীৰ কথা মনত পেলাই দিয়ে। অসমীয়া নাৰীৰ বুদ্ধি, সাহস, দেশপ্ৰেম আৰু ত্যাগৰ চিৰ উজ্জ্বল চানেকি হ'ল মহাসতী জয়মতী।